हाँ हेलो नमस्कार, वेलकम बैक टू माय यूट्यूब चैनल। सो फिर से सब लोग को स्वागत करता हूँ मेरा यूट्यूब चैनल पे। आई होप अलग मान हिंदी में लोग आते वैसे ना भी हम लोग मेरे यूट्यूब चैनल है सौरम रायसो। तो इतिहास मौज गया से रात जगा। सो गाइस मौज आज ही मने नोटुन मोबाइल डालने को गया सो मोबाइल मुन्नो है बाप लोगों ना बोलो अनबॉक्सिंग कोई बाग गया सो मोबाइल तो मारे ऑर्डर दिया इसलिए फ्लिपकार्ट तो इधर फ्लिपकार्ट और पा फोन में इसे आहिल अभी मोबाइल दो तो इधर जाओ तात मोबाइल तो लॉन्ग है मोबाइल हंसा के ऐसे ने मिसा के ऐसे तो जाने आपने क्या आज के लिए ऑर्डर माने ऑनलाइन वो तो लोग बहुत गर्व है तो तात साँव आपने को देखा लेकिन क्यों है क्यों नहीं है मोबाइल दो जो भी हंसा ऐसे मिसा ऐसे आपने को देखा है सो तो बोलो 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 वीडियो दो आरम्भ करो। सो गाइस यार रखी आसो यार लोगों तो आही पाई नहीं मान दे कोचे फोन माले उला रख बोली उला तो इधर के पाई नहीं तो एफएल आई जाए गिदा इत्या आई इत्या ए गिदा आज बेयर फुटी आने मोबाइल से बाल किन बोटो लो अपने पूरा फुटिया जाओ आज बोलक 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 ए चलो बोलक बोलो ए मोबाइल किन में गए हां बोया पाल कभी नहीं कभी ना हां बोया ए भाई क्या बोया तो मोबाइल सबले तो गाइस इडिया पालो यार क्या रोकी असु অহাই নাই মাল দুই মানে এতিয়ালৈকে মানে আৰু ডেলিভাৰ বয়টো এতিয়ালৈকে অহাই নাই ফোন মাৰি দিছোঁ এই ফোনা ফোনা ফোনমা সোনকালে ফোনমা মাৰিছোঁ ফোনমা কি কয় শুনি লওঁ আমি শুনো হেল্ল'টোনটো বহিছে আকৌ কি লাউড স্পীকাৰ দে লাউড স্পীকাৰ দে হেল্ল' দা ক'ৰ পালেহি নেপালী শিৱ মন্দিৰ শিৱ মন্দিৰটো মই শিৱ মন্দিৰতে আছোঁ ক'ত মই শিৱ মই ইয়াতে পাৰ্চন দি আছোঁ এতিয়া নেপালী শিৱ এই যে চাৰিটা স্পীড ব্ৰেকাৰ আছে যে এইটো পূবেন স্কুল হয় তেনেহ'লে যোনটো ৰিজাৰ্ভখন শিৱ মন্দিৰটো যে মই তাতে আছোঁ মন্দিৰটো পুনৰ চাওক আপুনি দোকান আছে এইবিলাক চাওক এই যে মানে অঁ দেখিলোঁ গাইছ এতিয়া দেখিলোঁ এতিয়া যাওঁ মোবাইলটো ঐ চলো গাইছ এতিয়া পালোহি আৰু কৰিয়াৰ বয় এতিয়া দিব আৰু চ' এইটোৱে হ'ল মোবাইলটো চ' পূৰা কৰিয়াৰ কৰি আহি গৈছে আৰু দাদা মোবাইল নেকি খোল খোল চলি গ'ল চলি গ'ল দেখাইছোন বাৰু বিয়াত ফুটি লাগিছে বোলে দাদা দেই নতুন মোবাইল খুলিছে আৰু দেখিছোঁ বাকচটো দেখিছোঁ দেই আহি গ'ল মোবাইল আহি গ'ল মোবাইল আহি গ'ল চাবিটো দেখোল পুৰা ফুল পেকিং হৈ আহিছে আৰু ইমান দেৰি লাগিছে না তোক খুলিবলৈ বঢ়িয়া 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 উলিয়া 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 এইটি মোবাইলটি দেখিছা না মোবাইল পাই গ'ল আজি বিয়াত পাৰ্টি হয় পাৰ্টি খাবি না আজি হা পাৰ্টি খাবি নাই সন্ধিয়াকৈ পাৰ্টি দিবা নে পিছফালে কালাৰটো বৰ ধুনীয়া লাগিছে দেই পাই গ'ল মোবাইল পা দিয়া এতিয়া পে'মেণ্টটো কৰি দিং আৰু পে'মেণ্টটো কৰি দেই সোনকালে যাব লাগে দে টেম্পালি দে এইটোৱে মোবাইল দি আৰু বিৰাট ধুনীয়া লাগিছে দেই পুৰা আইফোন লুক দি দিছে আৰু এইটোৱে এইটোৱে মোবাইল দি এইটোৱে অঁ ঘৰত গৈ আকৌ ভালকৈ দেখাই আছোঁ গাইজ বলক ল'ব লাগিব গাইজ আপোনালোকে মানে এতিয়া ঘৰত নোমালো আৰু এহেঁতৰ ঘৰলৈ আহিছোঁ কিবা এটা আগতীয়াকৈ পাৰ্টি খোৱাই নেকি নে কিয়ে না আৰু এহেঁতৰ ঘৰত বাৰু বিয়াও আছে আৰু দুদিনৰ পিছত এইফালে দেখিছে পুৰা পেণ্ডেল ৰেডি মানে আৰু পুৰা জানা উপাজানা পুৰা লাগি আছে ত' এহেঁতৰ ঘৰত মানে অলপ এইকাৰণে ইয়ালৈ আহি দিলোঁ বিয়াও আছে যেতিয়া
পেন্ডেল সেন্ডেল বনাই আছে তো তো এটো কারণে মানে আর এবো দেখছ না গুটে একদম পেন্ডেল পুরা রেডি হইছে গে আর আদি মানে বিয়া হই হই আছে এবিলে পুরা লাগিছে এই প্যানেল লাগিছ এ পুরা বিয়া লাগিছে না এ পুরা বিয়া লাগিছে না বা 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 বিয়া লাগিছে বলছি বিয়া লাগিছে নাকি পুরা লাগিছে না ও বইয়া বইয়া মোবাইল আনিছে কোনোবা এই আমাক পাড়ি দিলাম না এই পেলে পাড়ি গে যাই পেলে এই পেলে এই পেলে সো মানে প্যান্ডেল আর আড়া আদি ক্লিয়ার হইছে গে আর এফিলে আমার প্যান্ডেল লা এ প্যান্ডেল লা হাই কই দিয়া হাই হাই হ্যালো এফিলে আর আড়া আদি হইছে গে এফিলে তো অলরেডি ক্লিয়ার হলে আর মানে কি হল কালি রাতি বড়খন তো ডাঙ্গে দিলে ধরে কেনে অল মানে বুকা জগা হইছে কোন বুকা যাব আর টাইম আছে অল দিন তো বিয়া খবলা এই মা বিয়া কারণ আপনাক ভিডিও কই দেখাম বাৰু গাইজ ভিডিওটো আজিলে ইমানতে হেক কৰো যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিব আৰু কোনোবা নতুন ভিডিও যদি চাই তেনেহলে নিশ্চয় সাবস্ক্রাইব কৰিব ৰে গাইজ।